মৰমৰ ছাত্ৰ ছাত্ৰীসকল, আজি আমি অনুশীলনী 8.1 কুৱেশ্যন নম্বৰ 8 বিষয়ে আলোচনা কৰিম। 8ত যদি 3 cot a equal 4 তেন্তে 1 minus tan square a by 1 plus tan square a equal cos square a minus sin square a হ'বনে নহয় পৰীক্ষা কৰা। এইটো আৰু এইটো আমাৰ সমান হয় নে নহয় আমি পৰীক্ষা কৰিব লাগে। এতিয়া আমি কি কৰিম, প্ৰথমতে আমি লিখি ল'ম, দিয়া আছে 3 cot a equal 4, এইটো আমাৰ দিয়া আছে। ইয়াৰ পৰা আমি কি কৰিম, cot a ইয়াত ৰাখিম, 3 টো সেইটো সাইডত নিম। cot a ৰ লগত 3 টো আমাৰ পূৰণ আছে, গতিকে 4 টো এইটো সাইডত থাকিব আৰু 3 টো সেইটো সাইডত গ'লে হৰণ হৈ যাব। এতিয়া কি কৰিম, আমি জানো যে cot থিটা ইকুৱেল কি আছিল, মই আগত তোমালোকক কৈছিলোৱে, cot থিটা ইকুৱেল 1/tan থিটা। cot থিটাৰ বিপৰীত হ'ল tan থিটা, গতিকে cot থিটা ইকুৱেল 1/tan থিটা। tan a cot a যদি 4/3 হয়, cotৰ উলুটা হয় tan, গতিকে tan a ইকুৱেল কি হৈ যাব, 3 টো ওপৰত যাব, 4 টো তলত যাব, 3/4 হৈ যাব। এতিয়া আমাৰ কি লেফট হেণ্ড সাইডত কি আছিল, 1 minus tan square a by 1 plus tan square a, এইটো লেফট সাইডত আছিলে। ইয়াৰ পৰা আমি কি কৰিম, tanৰ মানটো বহুৱাই দিম। 1 minus tan a কিমান, tan a হ'ল 3/4, গতিকে tan square a হৈ যাব 3/4 whole square। ঠিক তেনেকৈ তলতো আমাৰ tan a হৈ যাব 3/4 whole square। tan a ৰ জেগাত tanৰ মান বহাই দিলোঁ, 1 minus 3/4 whole square, 1 plus 3/4 whole square। এতিয়া 3 square, 1 minus 3 square হ'ব 9, 4 square হ'ব 16, তলত হ'ব 1 plus 3 square হ'ব 9, 4 square হ'ব 16। এতিয়া লসাগু ল'ম, ওপৰত কি হ'ব, ওপৰত আমি যদি 16 আৰু 1, ইয়াত তলত কি আছে 1 আৰু 16ৰ লসাগু ল'লে 16, আৰু কি হৈ যাব ওপৰত 16 minus 9, ঠিক তেনেকৈ তলত এই তলৰটোত কি হ'ব 16, এইটোৰ লসাগু হ'ব 16, আৰু কি হৈ যাব 16 plus 9। এতিয়া কি হ'ব, 16 minus 9 হ'লে 7 হ'ব, 7/16, আৰু উলুটাই দিওঁ যদি এই 16টো ওপৰত যাব আৰু এই দুটা প্লাছ কৰি যিটো হ'ব এইটো তলত, 7/16 into 16/25, কাৰণ 16 কাটা যাবগৈ, 7/25। এইটো হ'ল আমাৰ লেফট হেণ্ড সাইড। আকৌ আমাৰ ৰাইট হেণ্ড সাইড কৰিব লাগিব। ৰাইট হেণ্ড সাইডত কি দি আছে, ৰাইট হেণ্ড সাইডত আমাৰ উলিয়াব দিছে কি, cos square থিটা, ৰাইট হেণ্ড সাইডত কি উলিয়াব দিছে, cos square a minus sin square a। এতিয়া cos square a sin square a উলিয়াওঁতে আমি পাইথাগোৰাছৰ ফৰ্মুলা ইউজ কৰিব লাগিব। আমি প্ৰথমতে এটা ত্ৰিভুজ আঁকি ল'ম, ABC এটা ত্ৰিভুজ, আমাৰ a দিছে যেতিয়া এটো এটা সূক্ষ্মকোণ হ'ব, এইটো এটা সূক্ষ্মকোণ। এতিয়া পাইথাগোৰাছৰ সূত্ৰ ব্যৱহাৰ কৰি আমি কি কৰিব লাগিব, প্ৰথমতে আমি উলিয়াব ল'ব লাগিব। প্ৰথমতে আমাৰ দিয়া আছে কি, কুৱেশ্যনত আমাৰ কি দিয়া আছিল, cot a দিয়া আছে। cot a আমি ৰেচিঅ'টো উলিয়াব লাগিব। cot a বা tanৰ আমি উলিয়াইছিলোঁ যেতিয়া tan a কিমান আছে 3/4, ইয়াত লিখি ল'লোঁ tan a হ'ল কিমান 3/4। এতিয়া tanৰ ৰেচিঅ'টো কি আছিল, some people have curly brown hair turn perfectly black। এতিয়া আমাৰ sin, cos আৰু tan এই তিনিটা লাগিব কাৰণে চাইনটো প্ৰথমতে উলিয়ালোঁ, sin থিটা ইকুৱেল p/h, cos থিটা ইকুৱেল p/h, tan থিটা ইকুৱেল p/b। p/b হ'লে 3, ওপৰতো p আৰু তলতো b। p ইয়াত আমাৰ a উলিয়াব দিছে, এইটো tan a, এই কোণটোৰ ৰেচিঅ', এই কোণটোৰ ৰেচিঅ' উলিয়াওঁতে ইয়াৰ লগত লাগি থকাটো b হ'ব, ইয়াৰ বিপৰীত যিটো এইটো p হ'ব, আৰু সমকোণৰ বিপৰীত যিটো এইটো হ'ব h। p/b, p হ'ল এইটো আৰু b হ'ল এইটো, আমি লিখি লৈছোঁ। এতিয়া ওপৰতো কিমি 3, ওপৰত p, গতিকে এইটোক আমাৰ কি হ'ব 3k, আৰু তলত আছে 4b, গতিকে এইটো হ'ব 4k। এতিয়া কি লিখিম, প্ৰথমতে আমি কি কৰিম, ইয়াত আমি লিখি ল'ম, ধৰি লওঁ AB ইকুৱেল 4k আৰু
BC ইকুৱেল 3K এই দুটা আমি ধৰি ল'ব লাগিব ধৰি লওঁ AB ইকুৱেল 4K আৰু BC ইকুৱেল 3K এতিয়া আমি পাইথাগোৰাছৰ সূত্ৰ ব্যৱহাৰ কৰিম এতিয়া পাইথাগোৰাছৰ সূত্ৰ ব্যৱহাৰ কৰি পাওঁ ত্ৰিভুজ ABC A স্কয়াৰ ইকুৱেল কি হ'ব AC স্কয়াৰ পাইথাগোৰাছৰ ফৰ্মুলা কি কৰ্ণ স্কয়াৰ AC স্কয়াৰ ইকুৱেল AB স্কয়াৰ প্লাস BC স্কয়াৰ AC স্কয়াৰ ইকুৱেল AB স্কয়াৰ প্লাস BC স্কয়াৰ এতিয়া AB আমাৰ কিমান 4K প্লাস BC হল কিমান 3K 4K হলে 4 স্কয়াৰ 16K স্কয়াৰ প্লাস 3 স্কয়াৰ হল 9K স্কয়াৰ 16 আৰু 9 প্লাস কৰিলে 25K স্কয়াৰ 25ক আমি লিখিব পাৰিম 5 5 গুণ 25 গতিকে 5K হোল স্কয়াৰ therefore কি হ'ব AC ইকুৱেল এতেকে AC ইকুৱেল 5K তে sin হল কি sin আমাৰ ইয়াত লিখিছিলো sin হল p/h the p কিমান আমাৰ p/h মানে কি p হল BC ইয়াত লাগিলে লিখি ল'ব পাৰা p হল কি BC আৰু h হল AC ঠিক তেনেকৈ b/h b হল AB আৰু h হল AC গতিকে কি হ'ব BC sin হল কি BC/AC BC কিমান BC হল 3K AC হল 5K 3K 5K কে কাটা যাব 3/5 cos হল কি AB/AC AB হল কিমান AB হল 4K আৰু AC হল 5K কে কাটা যাব থাকিব 4/5 এতিয়া আমাৰ কি হ'ব cos স্কয়াৰ ৰাইট হ্যান্ড সাইড লিখি লম ৰাইট হ্যান্ড সাইডত কি আছিল cos স্কয়াৰ a minus sin স্কয়াৰ a এতিয়া cos স্কয়াৰ a cosৰ মেজাৰ বহুৱাই দিম cos কিমান 4/5 cos কিমান হল 4/5 আৰু sin হল 3/5 এতিয়া কি কৰিম cos হল 4/5 cos স্কয়াৰ আছে গতিকে হোল স্কয়াৰ sin স্কয়াৰ আছে কাৰণে এটো হোল স্কয়াৰ হ'ব 4 স্কয়াৰ হ'ব 16 আৰু 4 4 গুণ 16 5 5 গুণ 25 3 স্কয়াৰ গতিকে 3 3 গুণ 9 5 স্কয়াৰ মানে 5 5 গুণ 25 এতিয়া কি হ'ব দুইটা লসাগু হ'ব 25 আৰু ওপৰত কি হৈ যাব 16 দুইটা একে আছে কাৰণে ওপৰত কি হৈ যাব 16 - 9 এতিয়া 16 পৰা 9 মাইনাস কৰিলে 7 এতিয়া আমাৰ চোৱা লেফট হ্যান্ড সাইড আৰু লেফট হ্যান্ড সাইডত কিমান আছে লেফট হ্যান্ড সাইড ইকুৱেল 7/25 আকৌ ৰাইট হ্যান্ড সাইডতো আমাৰ ওলাই গ'ল 7/25 গতিকে therefore left hand side equal right hand side proved thank you